যোৰহাটত পৰীক্ষামূলকভাৱে আৰম্ভ হ'ল এছিয়াৰ প্ৰথমখন হাইড্ৰজেন ইন্ধন চালিত বাছ। সংবাদমেলৰ জৰিয়তে অইল ইণ্ডিয়াই হাইড্ৰজেন ইন্ধন ব্যৱহাৰেৰে প্ৰৱৰ্তন কৰা এছিয়াৰ প্ৰথমখন বাছ অসমত চলোৱাৰ লগতে এনে বাছৰ নিৰ্মাণ সম্বন্ধীয় তথ্যৰ বিষয়ে সদৰি কৰে। এই সংবাদমেলত উপস্থিত থাকে দুলীয়াজান অইলৰ মহাপ্ৰবন্ধক দেৱাশীষ বৰা, লগতে চাৰিগাঁও পাম্প জি এম পি ভি আৰ মুখপাত্ৰ ভৈৰৱ ভূঞা আৰু অইল ইণ্ডিয়াৰ পৰিবহণ বিভাগৰ এছ আৰ চামাদাৰ। চি এন জি হওক পেট্ৰল ডিজেলতকৈ ইয়াৰ খৰচটো বাঢ়িব নে কমিব? চাওক, এতিয়া হাইড্ৰজেনটো এতিয়াও অলপ কষ্টলি হৈ আছে, কাৰণ হাইড্ৰজেনৰ ইলেক্ট্ৰলাইটিং প্ৰচেছৰ জৰিয়তে হাইড্ৰজেন পৰা অলপ কষ্টলি হৈ আছে, কিন্তু এইটোৰ টেকন'লজিটো ডেভেলপ হৈ আছে, ডেফিনেটলি এইটোৰ ল' কষ্টলৈ আহিব, কাৰণ চি এন জিটো হ'ল আপুনি জানে কমপ্লেক্স নেচাৰেল গেছ, আল্টিমেটলি আপুনি হাইড্ৰ'কাৰ্বনৰ ওপৰত ডিপেণ্ডেণ্ট, কিন্তু হাইড্ৰজেন টোটেলি নেচাৰৰ পৰা পোৱা যাব আৰু এইটো এটা ক্লিন হৈ যাব। কিয় কি যোৰহাটৰ পৰা কাজিৰঙা আৰু যোৰহাটৰ পৰা দুলীয়াজানৰ মাজত ট্ৰায়েল ৰাণ চলাম। আজিৰ পৰা আমি এই ট্ৰায়েল ৰাণ আৰম্ভ কৰিছোঁ। এই বাছখন আমাৰ ষ্টাৰ্টআপ প্ৰজেক্ট যিটো স্নেহ বুলি ষ্টাৰ্টআপ প্ৰজেক্ট আছিলে, তাৰ তলত অ'ম ক্লিন টেক নামৰ এটা অৰ্গেনাইজেশ্যনে মানে বাছখন নিৰ্মাণ কৰি উলিয়াইছে। এই বাছখন সম্পূৰ্ণৰূপে আপোনাৰ ক'ব পৰা যে ই এম এছ বাছ। এই বাছখনত বেছিকেলি আমি এখন ই ভেহিকল যদিও হয়, বেছিকেলি হাইড্ৰজেনৰ পৰা আমি ফুৱেল চেলটো দ্বাৰা বৈদ্যুতিক শক্তি উলিয়াই বেটাৰী চাৰ্জ কৰি তাৰ থ্ৰুৱেদি আমি বাছখন চলাম। আৰু এইখন ট্ৰায়েল ৰাণ সম্পূৰ্ণ হোৱাৰ লগে লগে আমি যদি কিবা কাৰিকৰী দিশত আৰু কিবা চেঞ্জেছ কৰিবলগীয়া সকলোখিনি কৰি আমি আশা ৰাখিছোঁ এইখন এখন কমাৰ্চিয়েল বাছলৈ আমি উন্নীত কৰিব পাৰিম বুলি আশা ৰাখিছোঁ। হাইড্ৰজেনৰ পৰা ফুৱেল চেল আছে, ফুৱেল চেলৰ পৰা যিটো কেমিকেলৰ পৰা এটা বৈদ্যুতিক শক্তি উৎপাদন হ'ব, সেই বৈদ্যুতিক শক্তিয়ে আমাৰ বেটেৰীটো চাৰ্জ কৰিব আৰু তাৰ পাছৰ পৰা এখন এখন ইয়াত এটা হাইড্ৰজেনৰ চিলিণ্ডাৰ আছে, যিটো আমি বাছখনৰ ওপৰত আছে, তাতে 21 কেজিমান হাইড্ৰজেন আমাৰ ষ্টৰেজ হৈ থাকিব আৰু তাত আপুনি নিয়াৰলি 350 কেজি এই ষ্টৰেজটো থাকে। তাৰ পৰা সেই বাছখন নিয়াৰলি 400 কিলোমিটাৰমান ইন ওৱান ডে চলিব পাৰে। মাইলেজটো এই ক্ষেত্ৰত পোৱা যায় যে আমি 10 কিলোৱাট পাৱাৰ যিটো আমাৰ হয় একচুৱেলি আপোনালোকে জানে আমি যিটো হাইড্ৰ'কাৰ্বন আছিলে ফচিল ফুৱেল সেইটোৰ পৰা লাহে লাহে আঁতৰি আহিবৰ কাৰণে ৱৰ্ল্ডত এতিয়া যিটো ট্ৰেণ্ড হৈছে সেইটো দিশতে আৰু আমাৰ হাইড্ৰ'জেন মিছন আমি গভৰ্ণমেণ্টৰ আছে তাৰ ফলতে এই প্ৰজেক্টটো হোৱা হৈছে, যাতে হাইড্ৰ'জেন এটা ফুৱেল হিচাপে আমি ইউজ কৰিব পাৰোঁ। আৰু হাইড্ৰ'জেন ফুৱেল কৰাৰ লগে লগে আপোনালোকে জানে যে এইটো এটা ক্লিন ফুৱেল আৰু এইটো আমাৰ ৰিনিউৱেবল ফুৱেল, আমি প্ৰেচাৰৰ পৰা পাই থাকিম, আমাৰ সেই কৰি যোৱাৰ কোনো চান্স নাই। পলিউশ্যনটো কি হ'ব হাইড্ৰজেন ফুৱেল চেল ই বাছ ট্ৰায়েল ৰাণত আহিছে আৰু এই দুটালে বহুত সম্ভাৱনীয়তা হয়। আপোনালোকে জানে যে প্ৰথম কথা হ'ল আমাক হাইড্ৰজেন লাগিব, আমি অলৰেডি এটা ছাকচেছফুলি গ্ৰীণ হাইড্ৰজেন প্লাণ্ট আৰম্ভ কৰিছোঁ, সেইটো যোৰহাটতে আছে,
আর তেনেকুৱা ধৰণৰ অইল কেপাচিটি আছে সেই তেনেকুৱা ধৰণৰ আৰু আমাক কেইবাটাও লাগিব তাৰ পাছত আমি ডিস্পেন্সিং ষ্টেচন লাগিব ঠায়ে ঠায়ে যেনেকৈ আপোনাৰ চি এন জি ষ্টেচন লাগে তেনেকুৱা ধৰণৰ ডিস্পেন্সিং ষ্টেচন লাগে তেতিয়া আমাৰ সকলোৰে বাছবিলাক চলিব পাৰে সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? কেবল স্কিনখনেই নহয়, স্কিনের লগতে চুলি কুচায়ও সৌন্দর্য নবহয় জানো, লগতে হাত ভরি যতনও খুবই প্রয়োজনীয়। মুকলি হল জেনার্ট বিউটি স্টুডিও এন্ড স্পা সালুন, যত অ্যাভেলেবল ভিন্ন ফেসিলিটিস। স্পা ট্রিটমেন্ট, হেয়ার সার্ভিস, ওয়াক্সিং, প্যাডিকিউর, ম্যানিকিউর, ফেসিয়াল ট্রিটমেন্ট, ব্রাইডাল মেকআপ, ফিস প্যাডিকিউর, স্টিম বাথ, মাসাজ, আইলেস, নেইল, বডি পলিশিং এর লগতে আরো ভিন্ন ফেসিলিটিস আপনার বাবে। গতিকে দেরি কিহর, আজিয়ে ভিজিট করক। নিয়ার জোনালী বাস্তব, ফোর্থ ফ্লোর, এবভ কানাড়া ব্যাঙ্ক, জোরোড, গুয়াহাটি। যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বরত।